মিৰাৰ নদী। Wide angle से মই এইখিনি যোৱাবাৰ ডিচেম্বৰত আহিছিলোঁ নহয়। ৰেল ৰাজ্য মন্ত্ৰীৰ কোনটো শিলঘাট আৰু শৈবৰগাঁও এইটো লাইনটো ওলাইছে বহা হয় এই আগত বাইফাৰ্কেট হ'ব। চাপমুখ এনেও ভাল আগৰ পৰাই ভাল। এতিয়া গাড়ীৰ গৰম হৈ গ'ল। তেনেকৈ আছে এখন মিটাৰ গজল আছে ওপৰত পাকা ষ্টাফ
চেণ্ডউইচ বনাওঁতে সেই একদম তিনিখন ব্ৰেডৰ ঠিক আছে কচুৰিটো আৰু এইটো ঠিকে দিছে চেণ্ডউইচটো এটা কেইটামান বস্তু ঠিকে দিছে খাম দিয়ক কচুৰি এটা দি দিম नहीं मैं तो दुबई जा रहा हूँ आपको दिया सब हो या हाँ हाँ टेस्ट व्हाइट बैलेंस होना है मोबाइल को माने
IRCTC-য়ে ছাব কণ্ট্ৰেক্ট দি চলাই আছে। সেইখনো লেট হৈ পেলাই আমাৰ পিছে পিছে আহি আছে। জেগাটো কষ্ট হ'ব পাৰে। কথা পাতিলোঁ সেইদিনাখন আমাৰ লগত যিজন আছিলে তেওঁ চিনাকি হ'ল যে ক'লে যে উপায় নাই কলমে যে সদায় গোটেইবিলাক লিখিব লাগে বস্তু। মই কৈছোঁ লিখিবতো লাগে কিন্তু পঢ়িবতো লাগিব। কামটো কৰোঁ লিখি থ'ব পৰা কমপ্লেইন এটা কি